প্ৰথমেটো বহুত বহুত ধন্যবাদ দেৱী পদ্মপুৰ বাছী মানে যোন বিপু পৰিমাণৰে আমাৰ কেণ্ডেট কু আমাৰ বৰ্ষা সিং বৰিয়া কোনো যদি জিত লক্ষে কোডি হাজাৰ এব ভোটি জিতে তাক বহুত বহুত ধন্যবাদ দিবি আচ্ছা আপোনাৰ আগু যে বৰ্তমান যাবিছৰে এই ভৰিয়া ৰেজল্ট হি হ'ব চবিছৰে এই ভৰিয়া শে সতচাছৰু মেক্সিমম আমি শহে তিৰিছ পৰ্যন্ত

সে যাহা কহিলে সে যে পাঁচটি কস কহিলে কেমিতি কেছি তো তাকে ফার্স্ট তো যে তো তা লজ্জা লাগবে কথা গোটে ঝিও কু গোটে সেই মাটি পাড়ি বা ঝিও কু যে অশালীন ভাষায় যাষা কহিলে মানে বৰ দুৰ্ভাগ্য মানে আপোনালোকৰ

বৰ্ষাৰাণীক গালিগুলজ কলে হজবেণ্ড কোনো মাৰিলে সেই খুছিৰে পদ্মপুৰ খুচিৰে যে ই দোষ এয়া ইউনি বিজেপিৰ জনে বৰ্ষাং পদ্মপুৰ বিজয়ি মুখ্যমন্ত্ৰী ঠিয় হলে এই বৰ্ষা পাইকি কি ঠি হ'ব তাক সন্মান মহিলা মানে সব মহ সমান সন্মান দিব দৰকাৰ ই মহিলা বৰ্ষাৰাণীক কি ঠি হ'ব কেতিয়া সন্মান দি মই কথা কৈ দিয়া কোনো কৈছে কৈ দিয়া জানিছ নে নাই ই খবৰ আপোনাৰ না না সে কথাটা জাঁ হাণী পদ্মপুরে সে বিজয়ী হলে এবং তা ব্যবহার করছেন প্রসঙ্গ করছেন এ বর্ষারাণী বিজেডি লোক মানে বিজেডি কর্মী মানে রাত্রী গাড়িগুলজ কলেবে মারিলে মরণাতক আক্রমণ কলে সে যাই সে এফআইআর দে আপনার যদি কিন্তু মহিলাকে সম্মান কথা ইয়ে হচ্ছে বড় ফ্যাক্টর কাম কলা পদ্মপুরে তাহলে সব বর্ষারাণী স্মান হওয়ার কথা আপনার দল